এলাহৰ আশ্ৰয়স্থল চেণ্টাৰফিল্ড হি চি ইট জন্মৰ দ্বাৰা নহয় কৰ্মৰ দ্বাৰা মানুহ মহান হয় মহাবীৰ প্ৰাথমিক শিক্ষাই মানুহৰ জীৱন গঢ়ে তাকে হৈছিল প্ৰয়োজনতকৈ অধিক বিচৰাটো পাপ মহাত্মা গান্ধী এতিয়া ছুটি কৰিব হ'ল আমি আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ লাইভ ভিডিঅ' দিব নোৱাৰিলোঁ কাৰণ সেইটো সময়ত কামৰ মাজত থকা হয় গতিকে কামৰ মাজত থাকোঁতে কেমেৰা লগাই থাকিবৰ কাৰণে বহুত অসুবিধা হয় সেইটো কাৰণে লাইভ ভিডিঅ' দিব নোৱাৰিলোঁ অলপ জিৰণি লৈছে পূৰা কষ্ট দি দিছোঁ আজি অম্বিকাপুৰ প্ৰাথমিক বিদ্যালয় ব্ৰহ্মাজান পেইণ্টিং কামত বেছি প্ৰি প্ৰাইমাৰী পেইণ্টিং ছবি আঁকি আছোঁ